音かほるほるまてほもにゃ、とかほるほるまてほもにゃ、音かぬほるほるとかぬほるほるま、音かまてふにろぼもいぬある、音かまてふにろぼ思いぬある、おえりぬざんぺとれ、えりぬざんぺとれば。Hello guys, মই সঞ্জীৱ সকলি ভৰিয়া, সকলোকে পুনৰ এই চেনেলটোলৈ স্বাগতম জনাইছো। Guys, আজি কাতি বিহু, সকলোকে মই কাতি বিহু শুভেচ্ছা জনাইছো। বিহু বুলি বিশেষকৈ আপোনালোকক মোক ক'বলগীয়া একো নাই, তথাপি মই আপোনালোকক কাতি বিহু বুলি দুফাকিমান বিহু গীত গাই শুনালোঁ। আপোনালোকে যদি শুনি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, লগতে ভিডিঅ'টি শ্বেয়াৰ কৰিব। যিহেতু মই এজন গাঁৱলীয়া ডেকা, মোক খুবেই ভাল লাগে এনেকৈ হাঁহি ধেমালি গীত মাত গাই কিনে। বাকী যি কি নহওক, সকলোকে পুনৰ এবাৰ কাতি বিহু শুভেচ্ছা জনাই আজি ভিডিঅ'টিৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।